সখী তুমি দেখোন মনে মনে থাকিলা মনে মনে থকা নাই সখী কৃষ্ণৰ প্ৰেমত বাউলী হৈ কিবাদৰে তুমি তোমাৰ মন প্ৰাণ সকলো তেওঁৰ চৰণত সমৰ্পণ কৰিলা তাকেহে ভাবি আছো মই সখী কৃষ্ণ মোৰ জীৱনৰ একমাত্ৰ প্ৰাণ তেওঁৰে চৰণত থোপ থোনা সহস্ৰ বন্তি মই নিতৌ কৰিম পূজা এই পূজাত বাৰু সন্তুষ্ট হবনে মোৰ প্ৰাণৰ দেৱতা কোন কোন তোমাৰ প্ৰাণৰ দেৱতা সখী কোন তোমাৰ প্ৰাণৰ দেৱতা সখী ভাৰতৰ এমূৰত থকা এজনৰ গুণানুকীৰ্তন ভাতৰ মুখত শুনিয়ে তুমি তোমাৰ সেই মন আৰু প্ৰাণ সকলো সমৰ্পণ কৰি দিলা কিন্তু সখী তেওঁ যদি তোমাক গ্ৰহণ নকৰে তেতিয়া কি কৰিবা কণদিল তথা কামৰূপৰ কোনো কোঁৱৰে কিন্তু স্বামী গ্ৰহণ নকৰে সখী তাৰ বাবে কোনো চিন্তা নকৰিবা ভকতি শিখা জ্বলাই অন্তৰত উদ্ভাসিত কৰি তেওঁৰে চৰণত মই দিনে ৰাতিয়ে কৰিম পূজা নিৰ্মল আকাশৰ অখণ্ড মণ্ডল চন্দৰে তেওঁৰ মুখলৈ চাই যিদৰে ৰথ থমকাইছিল গোপিনীসকলে তেওঁৰ নাম শুনি গুণানুকীৰ্তন কৰিছিল ময়ো তেনেকৈ কৃষ্ণৰ প্ৰেমত সখী ব্যাকুল হৈ যাওঁ তথাপিতো সখী তুমি মোৰ মনেৰে কিন্তু একেবাৰে ভাল কাম নকৰিলা চতুৰ কৃষ্ণৰ মহিমা বুজাৰ বৰ টান সখী আৰু শুনা সখী কৃষ্ণৰ প্ৰেমীজনৰ সদায় দুখতেই জীৱন যায় আৰু সখী ধৰি লোৱা তুমি তেওঁক স্বামী ৰূপে পালাই কিন্তু সখী এই জগতৰ প্ৰতি শ্ৰীকৃষ্ণক ধৰি ৰখাটো কিন্তু বৰ টান কাম তোমালোকে মোক আশীৰ্বাদ কৰিবা তেওঁকে যাতে মই জন্মে জন্মান্তৰে স্বামী ৰূপে পাওঁ ও